Hello viewers, welcome back to my channel. আজি মই পনীৰ পোলাও বনাম। তাৰ কাৰণে মই লং গ্ৰেইন ৰাইস 2 কাপ লৈ লৈছো। মই মেজাৰমেন্ট কাপ হিচাপে এটোৱে ইউজ কৰিছো। মই 2 কাপ মই লং গ্ৰেইন ৰাইস লৈ লম। ভালদৰে মই প্ৰায় আধা ঘণ্টা মান তিয়াই থম। আমাৰ আধা ঘণ্টা হৈ গল। এতিয়া মই চাউলখিনি ভালদৰে ধুই লওঁ। ভালদৰে ধুই ভালদৰে ষ্টেনাৰ এখনত লৈ লৈছো। পানীটো ভালকে নিগৰি যাওক ইয়াৰ পৰা। এতিয়া মই পেন এখন পাতি লৈছো। এতিয়া পনীৰ মই অলপমান লৈ লৈছো। এটো ষ্টাইলত কাটি লৈছো। পিয়াজ সৰু সৰু তিনটা মই এনেদৰে কাটি লৈছো মিহি মিহিকে। কাটি পেলে মোহাৰি লৈছো। আৰু মই মছলা এইকিটা মই লৈ লৈছো। ড্ৰাই মছলা কেটামান লৈছো। দালচিনি লৈছো, লং দুটা লৈছো, ইলাইচি সৰু দুটা আৰু ডাঙৰ এটা, জলকীয়া, তেজপাত আৰু কাজু প্ৰায় মই কেটামান লৈ পেলে দুফাল কৰি ললো আৰু অলপ গোটা জিৰা লৈ লৈছো। এতিয়া মই পেন এখন গৰম কৰি ললো। তাতে মই এতিয়া পনীৰখিনি অলপ ফ্ৰাই কৰি লম। অলপ সময় লম। এতিয়া মই প্ৰেছাৰ কুকাৰ এটা বাটি লৈছো। তাতে মই অলপমান অইল দি দিম। মই অলিভ অইল দিছো। ঘিউ দিব পাৰে। মই ঘিউটো দিয়া নাই। ঘিউ মই পিছত দি দিম 1 চামুচ। ফ্লেমটো অলপ মই লো কৰি থৈছো। অইলটো গৰম হৈ গল। এতিয়া মই গোটা জিৰা কেইটা দি দিছো। তেজপাত দি দিওঁ। জলকীয়াটো দি দিওঁ। এইকেইটা মই গৰম মছলা কেইটা গোটা মছলা কেইটা মই দি দিছো। আদা নহৰু মই খুন্দি লৈছিলো অলপমান প্ৰায় 1 চামুচৰ জোখত দি দিছো। পোলাওটো বনাবলৈ একেবাৰে সহজ হয়, খাবলৈও ভাল হয়। এতিয়া মই এই পিয়াজখিনি মই দি দিম। পিয়াজখিনি অলপ ভালকৈ ফ্ৰাই কৰিব লাগিব গোল্ডেন ব্ৰাউন হোৱালৈকে। এতিয়া মই কাজু কেইটা দি দিছো। পিয়াজৰ কালাৰটো প্ৰায় ব্ৰাউন কালাৰ আহি গৈছে। এতিয়া মই গাজৰ আৰু অলপমান বিন মই কাটি পেলাই দি দিছো ইয়াতে। এতিয়া মই হাই ফ্লেম কৰি দিম তেতিয়া কালাৰটো ঠিকে থাকে। এতিয়া মই ইয়াত চাউলখিনি এড কৰি দিম। এইখিনি মই ভালকৈ পানী নিগৰাই থৈছিলো। এইখিনি মই লাহে লাহে এড কৰি যাম। এতিয়া ভালকৈ দুইখিনি মই মিলাই ল'ব লাগিব। চব্জি আৰু চাউল ধুনীয়াকৈ মিলাই ল'ম। এতিয়া মই পানী দি দিম ইয়াতে। মই যিহেতু এটো কাপতে চাউল 2 কাপ লৈছিলো, গতিকে পানী মই সম্পূৰ্ণ ডাবল নিদিও, ডাবলতকৈ অলপ কমাই দিম। আপোনালোকে চাই লওকচোন পানী কিমান দিছো। পানীটো বহুত জৰুৰী হয়। 1 কাপ দিছো আৰু 2 কাপ, 3 কাপ আৰু প্ৰায় 1/4 মান মই দি দিছো। সম্পূৰ্ণ 4 কাপ দিব নালাগে। ভালকৈ মিলাই দিওঁ। ফ্লেমটো মই হাই ৰাখিম।
1 টিস্পুনমান নেমু হিচাপ দি দিছোঁ। নেমুটো দিলে মানে চাউলটো ধুনীয়া হৈ থাকে। এতিয়া মই এইটো ভালকৈ লৰাই দিওঁ। এতিয়া ভালকৈ অলপমান বইল আহক, তাৰপিছতে মই প্ৰেছাৰৰ ঢাকনাটো মাৰিম। পনীৰটো দি ল'ম, তাৰপিছত প্ৰেছাৰৰ ঢাকনা মাৰি দিম। এতিয়া মোৰ প্ৰায় হাফ কুক হৈ গ'ল। এতিয়া মই পনীৰখিনি ওপৰত এনেকৈ দি দিম। ভালদৰে মই মিলাই ল'লোঁ পনীৰখিনি। এতিয়া মই হাই ফ্লেমত মই প্ৰেছাৰৰ ঢাকনাটো মাৰি দিম। এটা চিটি অহালৈকে মই ৰাখি দিম ইয়াতে। ফ্লেমটো মই হাই কৰি দিছোঁ। এতিয়া এয়া মোৰ হৈ গ'ল। মই এতিয়া প্লেট এখনত পৰিৱেশন কৰিছোঁ। ধুনীয়া হৈছে। এয়া মোৰ পনীৰ পোলাও হৈ গ'ল। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব, খুবেই টেষ্টি, একেবাৰে সহজ। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। থেংক ইউ।